টেমাৰ লালিয়ে এনেকুৱা ডিৰগেটৰীয়ে নহয়, মানে কি বুলি ক'ম, ভাষাটো মহিলা সম্পৰ্কত তেওঁ মন্তব্য কৰিছে যে তেওঁ কৈছে যে আগৰখিনি মোৰ দৰকাৰ নাই, মই আমাৰ মানে মহিলা সম্পৰ্কত কোৱা কথাটোৱে কওঁ। তেওঁ কৈছে যে ইয়াত যে আমাৰ সমাজত যে ইমান ধৰ্ষণ হত্যা এইবিলাক যে চলিছে, তাৰ কাৰণে মূলতঃ দায়ী নাৰীসকল, স্বল্পবসনা নাৰী আৰু যৌন উত্তেজক পোচাক পিন্ধাৰ কাৰণে আমাৰ সমাজত এইবিলাক ধৰ্ষণ হৈছে। তেওঁ জনা উচিত আছিল, তেওঁ সুস্থ মগজুৰ মানুহ নহয় নেকি, যে বৰ্ণালী দেৱক আজি বা 20 বছৰ আগতে 7 বছৰ বয়সৰ ছোৱালীজনী নেটৱৰ্ক টেবিলছত মাক দেউতাকৰ বুকুৰ পৰা উঠাই লৈ এই 50 বছৰীয়া 40 বছৰীয়া আৰু এজন মানে জুভেনাইল এজন উঠাই লৈ ছোৱালীজনীক মাৰিছে, টি টেংকিত পেলাই দিলে। এতিয়া বৰ্তমানৰ আমাৰ DGP সেই সময়ত মই মোৰ লগত যথেষ্টখিনি তেখেতে সহায় কৰিছিলে আৰু হয়তো তেওঁৰ কিছুমান হাত আছিল কাৰণে এই জাজমেণ্টটো অকণমান পজিটিভ হ'ল। তাৰপিছতো জেচমিন আৰা বুলি মোৰ জীৱনতে প্ৰায় 1000ৰ অধিক এনেকুৱা শিশু আৰু যুৱতী বলৎকাৰৰ ঘটনাত মই ইনভল্ভ হৈ আছোঁ। যেনেকৈ জেচমিন আৰা সেইজনী 5 বছৰ ছোৱালী মৰিগাঁও, সেইজনী ছোৱালীকো এজন 50ৰ ঊৰ্ধ বয়সৰ লোকে বাৰীত খেলি থকাৰ পৰা উঠাই লৈ পেলাই তেওঁক বলৎকাৰ কৰি মাৰি পেলালে। বুধেশ্বৰী বৰাক তেনেকৈয়ে মাৰিছে। এনেকুৱা মই উদাহৰণ দি মই শেষ কৰিব নোৱাৰোঁ যে সেই যিখন সমাজত কণমানি ছোৱালী এজনীও, ধুনীয়া মেখেলা চাদৰ পিন্ধি থকা ছোৱালী এজনীও, চেলোৱাৰ কামিজ পিন্ধি থকা ছোৱালী এজনী বাছি নাযায়। তাত শেৰমালি আলিৰ নিচিনা এজন কি বুলি ক'ম, তেওঁ এজন বিধায়ক বুলি কয় বা বৰ আমাৰ সমাজত এইবিলাকে জনপ্ৰতিনিধি হৈ আহে, আমাৰ দুৰ্ভাগ্য শেৰমালি আলিৰ নিচিনা মানুহ আমি বিধায়ক মানি আছোঁ, সেইটো আমাৰ দুৰ্ভাগ্য জাতিটোৰ কাৰণে। তেওঁ কৈছে যে স্বল্পবসনা নাৰী আৰু যৌন উত্তেজক কাপোৰ পিন্ধাৰ কাৰণে ধৰ্ষণ হয়, কিমান ডাঙৰ কথা কৈছে। সেইকাৰণে মই কালি ৰাতিও যথেষ্টখিনি চৰ্চাত আছিলোঁ বহুতৰ লগত, মোক কয় যিহেতুকে দীৰ্ঘদিন ধৰি মই নাৰী নিৰ্যাতন হত্যা ধৰ্ষণৰ জৰিয়তে মই যুঁজি আছোঁ। তো আজি ভাবিলোঁ মই এটা কেইবাজনৰ পৰামৰ্শ লৈ মই ভাবিলোঁ আজি এটা এফআইআৰ এখনে দিওঁ। এফআইআৰ মানে কি ঘটি ল'ব মই নাজানো, ইয়াতেতো বহুত সুৰুঙা আছে লাইন মানে আইনত, তেওঁ মানে হ'বনে নহয় তেওঁ বিচাৰটো মানে কিমান পৰিমাণৰ কঠিন হ'ব সেইখিনি মই নাজানো। কিন্তু মই এতিয়া SAP আমাৰ লতাশিল থানাৰ SAPক মই FIR দিছোঁ আৰু তেখেতে গ্ৰহণ কৰিছে আৰু তেখেতে কৈছে লিগেলি যিখিনি কৰিব পাৰোঁ আমি সেইখিনি কৰিম বুলি কৈছে। কিন্তু কিছুমান নিগেটিভ কথাও তেখেতে কৈছে, আইনী কথা যে আমি অলপ মানে মৰমেৰে বস্তুবোৰ নাচাওঁ, লিগেলি বস্তুবোৰ চাব লাগিব, লিগেলি কিমান ইয়াত লেকুনা আছে, চেয়াৰমেনে যে কোৱা কথাখিনি কিমান শুনি আইনগতভাৱে চেয়াৰমেন আলিক প্ৰটেকশ্যন দিয়া কিমান আছে সেইটোহে আমি চাম। গতিকে আমি আমাৰ কৰ্তব্যটো কৰিলোঁ, তেখেতক আমি FIR দিছোঁ আৰু আশা কৰিছোঁ যাতে চেয়াৰমেন আলিক অচিৰেই কি ধাৰাত পৰা আমি সেইবোৰ আইনৰ মানুহ নহয় তেওঁক এটা গ্ৰেপ্তাৰ কৰিব লাগে আৰু তাৰ পূৰ্বে তেওঁক ক্ষমা খুজিব লাগে। আৰু কিবা কৰিবলৈ আমাৰ বীৰ লাচিত সৈনিকসকল সাজু হয়।